ভিডিঅ'টোৰ যোগেদি দিব বিচাৰিছোঁ শিক্ষা বিভাগৰ এটা অতি গুৰুত্বপূৰ্ণ খবৰ শিক্ষক তথা ছাত্ৰ ছাত্ৰীৰ উপস্থিতি শিক্ষা সেতু এপৰ জৰিয়তে দি থকা হৈছে যদিও শিক্ষা বিভাগৰ পৰা এটা ন'টিফিকেশ্যন প্ৰকাশ পাইছে যে অহা শিক্ষাবৰ্ষ অৰ্থাৎ ফাৰ্ষ্ট এপ্ৰিলৰ পৰা বাধ্যতামূলকভাৱে শিক্ষক তথা ছাত্ৰ ছাত্ৰীৰ উপস্থিতি শিক্ষা সেতু এপত দিব লাগিব লগতে তিয়াম পোষণ অৰ্থাৎ এম ডি এমৰ এটেণ্ডেঞ্চৰ হিচাপত শিক্ষা সেতু এপৰ জৰিয়তে হ'ব সেই গতিকে সমগ্ৰ শিক্ষা এম ডি এ ফালৰ পৰা জিলাসমূহৰ এ ডি চি আই এছ ডি অ' তথা ডি এম চি লৈ আহিছে এটা জৰুৰী নিৰ্দেশনা যদি কাৰোবাৰ দৈনন্দিন উপস্থিতি লোৱাৰ ক্ষেত্ৰত কিবা কাৰিকৰী অসুবিধা অৰ্থাৎ এনি টেকনিকেল ডিফিকাল্টি আছে তেন্তে অহা তেইছ মাৰ্চৰ ভিতৰত জনাবলৈ কৈছে কাৰণ অহা এক এপ্ৰিলৰ পৰা বাধ্যতামূলকভাৱে শিক্ষক তথা ছাত্ৰ ছাত্ৰীৰ উপস্থিতি এই শিক্ষা সেতু এপৰ জৰিয়তে দিব লাগিব ইয়াতে ন'টিফিকেশ্যনখন চাওক ফ্ৰম এম ডি তাৰপিছত চাওক ছাবজেক্টটো হৈছে ডেইলি এটেণ্ডেঞ্চ অফ টিচাৰ্ছ এণ্ড ষ্টুডেণ্ট ইন ছিক্স টু এট এ ডিছ এ চক ডিপাৰ্টমেণ্ট অফ স্কুল ইডুকেশ্যন গেণ্ট অফ আছাম হেজ মেড দা মেণ্ডেটৰি অফ ট্ৰেকিং দা ডেইলি এটেণ্ডেঞ্চ অফ টিচাৰ্ছ এণ্ড ষ্টুডেণ্ট থ্ৰো চিক্স আছে টু ৱিত ইফেক্ট ফ্ৰম ফাৰ্ষ্ট এপ্ৰিল টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ দেৰ ফৰ ইউ আৰ ৰিকুৱেষ্টেড টু গ' থ্ৰু দ্য পৰ্টেল এণ্ড চেক এনি টেকনিকেল ডিফিকালটি ফৰ কেপচাৰিং ডেইলি এটেণ্ডেঞ্চ থ্ৰো চিক্স আছে টু এপ এন ইফ্ৰম দিছ অফিচ বাই টুৱেণ্টি থাৰ্ড মাৰ্চ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ছ' ডেট নেচেচেৰী মিজাৰ্ছ কেন বি টেকেন যদি কাৰোবাৰ এটেণ্ডেঞ্চ লোৱাৰ ক্ষেত্ৰত কিবা টেকনিকেলি ডিফিকাল্টি আছে অসুবিধা আছে তেনেহ'লে তেইছ মাৰ্চৰ ভিতৰত বিভাগক জনাব লাগিব যাতে সেই অসুবিধাখিনি টেকনিকেল অসুবিধাখিনি দূৰ কৰিব পাৰে ছ' মোৰ ভিডিঅ'টো এইখিনিয়ে আছিলে ভিডিঅ'টো ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিব ধন্যবাদ